মোৰ নাম পুণ্যলতা শইকীয়া কোঁৱৰ। মই এটি স্বৰচিত কবিতা পাঠ কৰিবলৈ লৈছোঁ। কবিতাটিৰ নাম স্বৰ্গদেউ চাওলুং চুকাফা। স্বৰ্গদেউ চাওলুং চুকাফা দূৰ অতীতৰ এটি শুভ লগনত নৰা দেশৰ পৰা ভৈয়ামৰ সৌমাৰ পীঠলৈ আৰম্ভ হৈছিল চুকাফাৰ জয়যাত্ৰা। হৃদয়ত লৈ আহিছিল সমন্বয়ৰ বাৰ্তা। জ্ঞাতিবৰ্গ সহিতে সোমদেউক লগত লৈ ৰাজকোঁৱৰ চুকাফা নামি আহিছিল নামনিলৈ। সুখ দুখ হাঁহি মুখে লোৱা মানুহবোৰ আছিল মুকলি মনৰ, পাহৰি গৈছিল যাত্ৰাপথৰ দুখ ভাগৰ। যাত্ৰাপথত বহুজনৰ জীৱন নাটৰ যৱনিকা পৰিল। নতুন চিনাকি আহি সহযাত্ৰী হ'ল, কোনোবা হেৰাই গ'ল, বুৰঞ্জীৰ পাতত কথাবোৰ লিপিবদ্ধ হ'ল। চুকাফাৰ যাত্ৰাৰ সামৰণি পৰিল সৌমাৰ পীঠত, সপোনৰ ধুনীয়া দেশ মোংদুন মোংখামত। কছাৰী মৰাণ বৰাহীৰে মিলি চুকাফাই মোংদুন মোংখামতে গঢ়িলে বৰ অসমৰ ভেটি। যুগ যুগান্তৰলৈ জিলিকি থাকিব ৭ ৰাজ মাৰি ১ ৰাজ কৰা স্বৰ্গদেউ চাওলুং চুকাফা।